এতিয়া ৰহা মেইন চাৰিআলি প্লেনখন অকণমান আগত মানে পাৰ হৈ গ'ল। এতিয়া প্লেনৰ যিখিনি পাংখা, এইখিনি পাংখা আহি ৰহা মেইন যিখন মানে ফ্লাইঅভাৰ বনাই আছে, ফ্লাইঅভাৰৰ যিটো মানে আপোনাৰ ৱাল, ৱালত লাগি গ'ল। তাৰ কাৰণে বহুত গাড়ী জঞ্জাট হৈছে, বহুত গাড়ী মানে ৰখি গৈছে আধা ঘণ্টা সময়ত। এতিয়া কেইদিন লাগিলে ভালকৈ পাব? আৰে কিবা হেৰি তাৰিখৰ পৰা আহিছে, নৱেম্বৰ 28 তাৰিখৰ পৰা আজিয়া পাইছে। আৰু কিমান দিন লাগিব জেগা পৰা? কাইলৈ পাই যাব। কাইলৈ পাই যাব? কিমান স্পীডত আপোনালোকে আহি আছে? কিমান স্পীডত আহি আছে? নাই, মাজত ফচি ফচি আহি আছে গাড়ীখন। কিবা অসুবিধা হৈছে নেকি আপোনাৰ? অসুবিধা ব্ৰিজত, বহুত ব্ৰিজত দিগদাৰ হৈছে না, ফচি ফচি। ভাইজি ক পায়া ডাঙৰ তো গোল, ডাঙৰ গোল। অঁ, কেতিয়া আহিছিল এইটো? কেতিয়া আহিছিল এইটো? কেতিয়া ডাক্তার